দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা ব্ৰেকিং নিউজ। এইবাৰ জুৰিয়াত বিদ্যুৎ বিভাগৰ কৰ্মচাৰীক আক্ৰমণ কৰিলে কেইজনমান লোকে। বিদ্যুতৰ বিল পৰিশোধ কৰা নাছিল কেইমাহ ধৰি বহুকেইজন লোকে, আৰু সেই কেইগৰাকী লোকৰ ঘৰত বিদ্যুতৰ সংযোগ বিচ্ছিন্ন কৰিবলৈ গৈছিল বিদ্যুতৰ কৰ্মচাৰীজন, আৰু তাৰ পাছত ওপৰজোপৰি আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন কৰিছে এতিয়া বিদ্যুতৰ কৰ্মচাৰীজনে। নিৰাপত্তা বিচাৰি এইবাৰ ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰিছে বিদ্যুতৰ কৰ্মচাৰীয়ে। জুৰিয়াত শক্তি বিভাগৰ কৰ্মচাৰীক আক্ৰমণ কৰাৰ দৰে ঘটনা সংঘটিত হৈছে। নিৰাপত্তা বিচাৰি এইবাৰ শক্তি বিভাগৰ কৰ্মচাৰীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে। ইব্ৰাহিম খলিলুল্লাহ নামৰ এগৰাকী কৰ্মচাৰীক আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে জুৰিয়াত। আমজাদ আলী, সুভান আলী, মুবাৰক আলী আৰু মুছাব্বিৰ আলীৰ বিৰুদ্ধে এই আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে। চাৰিজন ব্যক্তিৰ ঘৰত বিদ্যুৎ সংযোগ বিচ্ছিন্নৰ বাবে কৰ্মচাৰীজন উপস্থিত হৈছিল, কিয়নো এই চাৰিগৰাকী ব্যক্তিয়ে বিগত কেইবামাহ ধৰি দিয়া নাছিল বিদ্যুতৰ মাচুল, আৰু বিদ্যুতৰ মাচুল নিদিয়াৰ বাবে সংযোগ বিচ্ছিন্নৰ বাবে বিদ্যুতৰ কৰ্মচাৰীগৰাকী উপস্থিত হৈছিল এই কেইগৰাকী ব্যক্তিৰ ঘৰত, আৰু তাৰ পাছতেই কৰ্মচাৰীজনৰ মোবাইল ফোন পৰ্যন্ত ভাঙি পেলালে চাৰি অভিযুক্তই। এই গুৰুত্বপূৰ্ণ খবৰটো জনাই আছোঁ টাইম এইটৰ দৰ্শকসকলক। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে এতিয়া ক্ৰমাৎ অপৰাধজনিত ঘটনা বৃদ্ধি পাইছে সমগ্ৰ ৰাজ্যখনত। এবাৰ ইব্ৰাহিম খলিলুল্লাহ নামৰ এগৰাকী বিদ্যুতৰ কৰ্মচাৰীক, শক্তি বিভাগৰ কৰ্মচাৰীক আক্ৰমণৰ দৰে ঘটনা সংঘটিত হৈছে জুৰিয়াত। চাৰিজন ব্যক্তিৰ ঘৰত বিদ্যুৎ সংযোগ বিচ্ছিন্নৰ বাবে গৈছিল কৰ্মচাৰীজন, কিয়নো বিদ্যুৎ সংযোগ এইবাবেই বিচ্ছিন্ন কৰিবলৈ গৈছিল সেই বিশেষ চাৰিজন ব্যক্তিয়ে কেইবামাহ ধৰি দিয়া নাছিল বিদ্যুতৰ মাচুল, যাৰ ফলশ্ৰুতিত বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰিবলৈ বিদ্যুতৰ কৰ্মচাৰীসকল উপস্থিত হোৱাৰ পাছতেই আক্ৰমণৰ দৰে ঘটনা সংঘটিত হ'ল। আৰু আক্ৰমণৰ দৰে ঘটনা সংঘটিত হোৱাৰ পাছতেই এতিয়া সম্প্ৰতি নিৰাপত্তাহীনতাত ভুগিছে শক্তি বিভাগৰ কৰ্মচাৰীসকল, আৰু শক্তি বিভাগৰ কৰ্মচাৰীসকল নিৰাপত্তাহীনতাত ভোগাৰ পাছতে এতিয়া প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। তাৰ সমান্তৰালকৈ আৰক্ষীৰ কাষ চাপিছে, আৰক্ষীৰ পৰা নিৰাপত্তা বিচাৰিছে শক্তি বিভাগৰ কৰ্মচাৰীসকলে। মন্তব্য আছে, টাইম এইটৰ দৰ্শকসকলক মন্তব্য শুনাইছোঁ। বিদ্যুৎ বিভাগৰ কাম কৰোঁ। যোৱা ছয় তাৰিখে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ বিদ্যুৎ মন্ত্ৰীৰ লগত আলোচনা কৰি আমাক বিদ্যুতৰ মাচুল, বাকী থকা মাচুলবিলাক ডোৰ টু ডোৰ উঠাবলৈ দিছে। সেইকাৰণে আমাৰ যিবিলাক হেল্পাৰ আছে সকলোৱে যাৰ যাৰ নিজৰ আণ্ডাৰত বিল উঠাবলৈ গৈছে। বিল উঠাবলৈ যাওঁতে কিছুমান দুষ্কৃতিকাৰীয়ে আমাৰ মানুহবিলাকক নানান ধৰণে মাৰধৰ কৰে। যোৱাকালি কছাৰী গাঁৱৰ আমাৰ লগৰীয়া এজনে মাচুল উঠাবলৈ গৈছিলে, দুই তিনিজনমান লাইনমেন, তাত যাওঁতেই আব্দুল মজিদ, মুছাৰফ আলী আৰু লগত আৰু দুই তিনিজন আছে, সিহঁতে আব্দুল সুবান, ইহঁতে আমাৰ মানুহজনক মারপিট করে দুটা দাঁত ভাঙি দিলে। গতিকে আমি নিরাপত্তাহীনতা ভুগি আছো। আমি আমার কর্তৃপক্ষক আমি অনুরোধ জানাইছো, আমাক নিরাপত্তা দিয়ক, নহলে আমি এই কাম নকরো। নাই, আমি যদি গাঁওবুয়ে যাও, যাওতে রাইজসকল আহি যিসকলৰ বিল বাকি আছে বেছি 20,000-25,000 টাকা বাকি আছে, তাত যদি চাবলৈ যাও, যাওতে আমাক মানে মারধর করে আর মানে আমাক হেরাসমেন্ট দিয়ে। সেই কারণে আমি উপরত মুখ্যমন্ত্রী মহোদয়ক বিনম্র অনুরোধ জানাও, যাতে আমাক নিরাপত্তা দিয়ে, যাতে গাঁৱত গলে রাইজসকলে আমাক শান্তি দিয়ে, শান্তি মতে বিলৰ মাচুলখিনি উঠাব পাৰো। সেই কারণে যাতে মুখ্যমন্ত্রী মহোদয়ে মোর পিনে আমার কর্মচারীসকলের পিনে দৃষ্টি নজরে চাই পেলাই। কিমান সংখ্যক মানুষ এনেকা মানে বিল অনাদায় আছে? বহুত সংখ্যক মানুষ অনাদায় আছে। ধরক আপনার কি কম, 60,000, 40,000, 50,000, 20,000, 10,000 টাকা বহুত মানুষের বাকি আছে। আজি যদি যাও কয় আজি নহব কালি আহিবা, কালি যদি যাও কালি কয় কালি নাহিবা, আর পিছদিনাখন আহিবা কয় মোর দরমা হওয়া নাই, দরমা হলে মই পিছত দি দিম। তেনেকৈ গৈ থাকোঁতে কছাৰীগাঁও এটা লোৰা গৈছিলে, এই লোৰাটো গৈছিলে, এটা আব্দুল মবিন সাহেবৰ তার কর্মচারী কাম করে, তাত গৈছিলে, এটা ট্রান্সফরমার গৈছিলে, দুদিন মাতিলে, তিন দিনের পিছত যোৱাৰ পিছতেই তাত ঘুরি পেলায় মারপিট করলে, চারি পাঁচজন মানুষে মারপিট করে পেলায় তার দুটা দাঁত ভাঙি দিলে, আর একটা মোবাইল ভাঙি দিলে। আমি কেনেকৈ কাম করি? আমাক সরকারে দরমহা নিদিয়ে, আমাক কন্ট্রাক্টরক কাম করো, কন্ট্রাক্টরসকলে কিবা কিবি একটা দরমহা দিয়ে, সেইটো লৈ পেলায় আমি জীবন নির্বাহ করে আছো বা কোনোকমত পরিয়ালটো চলাই আছো। সেইটো তাত কাম করার সময়ত যদি তাত গৈ পেলায় যদি কর্মচারীসকলে গৈ পেলায় যদি নিরাপত্তা নাপায়, তেতিয়াহলে আমি কেনেকৈ কাম করিম? এনেকৈ যদি হয় তেনেহলে আমি কেতিয়াও কাম নকরো, আমি নিজে নিজে, আর টকাও আসলে কেইটামান টকাখিনিও লৈ গ'ল।